পাৰ্থক্য হয়তো বা কৰিছে মোক টেষ্টি মনা বিৰাট ভাজনা হওক হওক তথাপি মই প্ৰতাৰিত ইয়াৰ পন্থী যদি ছিগি ভাগি যায় তথাপি তাইক মই ত্যাগ কৰিমেই তাইৰ প্ৰতি এই ঘৃণা ভাৱে মোৰ দুখৰ বুজা পাতল মই শান্তি পাম পত্নী প্ৰেম অৰ্থহীন কোন হল অথেলো সুন্দৰী দেশদিবনে কাৰ পত্নী হল অথেলো আৰু অথেলোৱে এতিয়া সভাসেনাপতি কাক নিযুক্ত কৰিলে কেচিও কেচিও মহামান্য ইয়াগো আপোনাৰ চকুৰ আগতে এইবিলাক কি ঘটিবলৈ ধৰিছে ভাল নকৰিলি অথেলো ভাল নকৰি যি মদকৰ বিয়থেলৈ আওকাণ কৰি মোৰ যোগ্যতা বহুতো ৰণাংগনত মোৰ বীৰত্বৰ পৰিচয় পাই নকৰি স্বীকাৰ দুখন নীতিৰ বশৱৰ্তী হৈ সহসেনাপতি পদত নিযুক্ত কৰিলে যুদ্ধৰ একোকেই নজনা পুথিগত বিদ্যা মাত্ৰ হাৰ পণ্ডিত মূৰ্খ তিৰোতা হেৰু নিৰ্বুল যুৱক সেই কেঁচুৱা আমাৰ প্ৰেমৰ উপহাৰ হিচাপে মই তোমাক সেই ৰুমালখন দিছিলোঁ আৰু তুমি অবৈধ প্ৰণয়ত লিপ্ত হৈ সেইখন কেঁচুৱাক দি দিলা মৃত্যুৰ দুৱাৰ মুখত থিয় হৈ মিছা শপত নাখাবা তুমি তুমি এতিয়াই মৰিব লাগিব মুক্ত কণ্ঠে স্বীকাৰ কৰা তোমাৰ পাপৰ কথা তুমি মৰিব লাগিব ঈশ্বৰ সদয় হওক